এই দোস্ত, আজি আমি মানে ফটোশ্বুটত গৈ আছোঁ। তো ফটোশ্বুটত গৈ আছোঁ মানে হঠাৎ এইটো প্লানটো হ'ল। তো ইমান ভিডিঅ' কৰা নহ'ল, জাষ্ট আমি আহি পালোঁ এইটো গংগাধৰ নদী। গংগাধৰ নদীটো পাৰ হৈ কিনে আলোকচাৰী বুলি পাহাৰ এখন আছে, সেইখনত যাম। তো আমাৰ লগত বহুত মানে মোৰ ফ্ৰেণ্ডকেইটা আছে, ফ্ৰেণ্ডৰ লগত যাম। এই 1, 2, 3, 4, 5 আছেই আৰু কটা মানে। তো ব্লগ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আমি যাওঁ। চাই থাকক, আমাৰ লগত জড়িত হৈ থাকক আৰু আমাৰ ভিডিঅ'বোৰ এনজয় কৰক, লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। তো ব্লগ ব্লগার দেন লুক এট দিস। সিয়াত একটা দুর্ঘটনা হয়ে গেল, আমার এজ লগর লড়াটো নদীত পড়ে গেল না। বহুত বিয়া লাগিলে এইটো দেখি, বহুত কাতরা, একদম মজা, কি মজা।